হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে ভালেই আছে। আৰু আজি এটা মই এটা বহুত ইউনিক ৰেচিপি এটা লৈ পেলাই আহিছোঁ আপোনালোকৰ। লেফ্ট অ'ভাৰ ইডলি আছিলে মোৰ ওচৰত, তো বলকচোন আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু সেইটোৰ কাৰণে মই একচুৱেলি ইউজ কৰিছোঁ এৰাউণ্ড 4টা ইডলি আৰু অকণমান পিঁয়াজ মই চপ কৰি লৈছোঁ। এতিয়া কেৰাহীটো গৰম কৰি ল'ম, অকণমান তেল দি পেলাই এৰাউণ্ড 2 চামুচ তেল দিছোঁ, যিহেতু মোৰ মাত্ৰ 4টা ইডলি আছিলে। আৰু এইটো টাইমত মই কেইটামান সৰিয়হৰ গুটি দিছোঁ আৰু আপোনাৰ জলকীয়া, ৰঙা জলকীয়া দি দিছোঁ আৰু কেইখিলামান আপোনাৰ কি কয় নৰসিংহ পাত দিছোঁ আৰু 2 টুকুৰা আপোনাৰ দিছোঁ হেৰি কি কয় আদা আৰু কাটি থোৱা পিঁয়াজ কেইটুকুৰাও দি দিছোঁ। আৰু এইখিনি মই খুব ধুনীয়াকৈ এটা ফ্ৰাই কৰি ল'ম এৰাউণ্ড 3-4 মিনিটৰ কাৰণে, যেতিয়ালৈকে আপোনাৰ পিঁয়াজৰ পানীখিনি ওলাই নাযায় তেতিয়ালৈকে মই ইয়াক খুব ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। গাইজ, আপোনালোকে আৰু লচুনো দিব পাৰে বা আপোনাৰ নিজৰ মন পচন্দ মচলা দিব পাৰে। একচুৱেলি এইটো বহুত চটপটা হয়, মই বাট ইমানেই দি পেলাই বনাই খালোঁ। আৰু এয়া কাটি থোৱা আপোনাৰ ইডলি কেইপিচ দি দিছোঁ আৰু দিয়াৰ পাছত এয়া চাওক, মই এতিয়া তাৰ ওপৰত অলপ নিমখ দিম এৰাউণ্ড 1/2 চামুচ আৰু তাৰ উপৰি আপোনাৰ দিছোঁ মেগী মচালা, যোনটো আপোনাৰ 5 ৰুপিৰ পেকেট আহে যে, তাৰপৰা এয়া খুব ধুনীয়াকৈ আপুনি মিক্স এটা দি দিব। গাইজ, এইটো খাই চাবচোন, তামাম টেষ্টি লাগে। ধৰক সদায় আমি ইডলি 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 খাই থাকি আমনিও লাগে, নহয় জানো? তো এনেকৈ এবাৰ ট্ৰাই কৰি চালে তামাম টেষ্টি হয় আৰু চটপটা ফ্লেভাৰ এটা আহে আৰু উইদিন 5 মিনিটছত আপোনাৰ এই ৰেচিপিটো হৈ যায় ৰেডি। আপুনি এইটো ব্ৰেকফাষ্টত খাব পাৰে, স্নেক্সত খাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে গাইজ, প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে প্লিজ বনাই খাই চাব আৰু মোক কমেণ্টত জৰুৰ জনাব দেই কেনে লাগিলে। তো আজিলৈ আহোঁ, থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'জ।